নমস্কাৰ প্ৰিয় দৰ্শক থাম্বনেইলটো দেখি গম পাইছে যে আপোনালোকে এটি গুৰুত্বপূৰ্ণ ভিডিঅ' চাই আছে আৰু নতুন কিবা এটা সুন্দৰকৈ শিকিবলৈ পাব যেটো আমাৰ আগন্তুক পৰীক্ষাসমূহৰ বাবে অত্যন্ত প্ৰয়োজনীয় আমি আজি শিকিম কেনেকৈ এখন মাৰ্কশিট খুব সহজতে বনাব পাৰি আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ পোনপ্ৰথমে আমি MS Excel ওপেন কৰি ল'ব লাগিব এতিয়া আমি ডাটাসমূহ টাইপ কৰি লওঁ Marksheet font size 24 bold font change এতিয়া আমি ফাইলটো মাৰ্কশিট বুলি নাম দি পিনে এটো সেভ কৰি লৈছো প্ৰত্যেকটো সাবজেক্টৰ মাৰ্কসমূহৰ তলত য'ত আমি টোটেল দিছো তাত ক্লিক কৰি অটো সাম কৰিছো তেতিয়া অটোমেটিক প্ৰত্যেকটো সাবজেক্টৰ মাৰ্কসমূহৰ যোগফল তলত আহি গৈছে এয়া আপোনালোকে দেখিব পাইছে পাস ফেল অথবা ডিভিজন সমূহ এই ৰিজাল্ট ষ্টেটাছত আমি শো কৰোৱাম ষ্টুডেন্টে পোৱা কিছুমান মাৰ্কস আমি নিজৰ পিনৰ পৰা ইয়াত ভৰাই দিছো আৰু ইয়াত অটো সাম কৰি পিনে ইয়াৰ টোটেলটো উলিয়াই লৈছো আৰু তাৰ ভিতৰতে আমি পাস অথবা ফেল শো কৰোৱাম ফৰ্মুলাৰ জৰিয়তে ফৰ্মুলা লিখোতে দুটা সেল ইম্পৰ্টেন্ট হ'ব এটা হ'ব যেটোত আমি ৰিজাল্টটো শো কৰোৱাম আৰু দ্বিতীয়টো হ'ব য'ত ষ্টুডেন্টে কিমান মাৰ্কস পাইছে তাৰ টোটেল ঘৰটো এই সেলটোৰ ওপৰত ভিত্তি কৰি আমি ফৰ্মুলা টাইপ কৰিব লাগিব আমি ফৰ্মুলা যেটো সেলত টাইপ কৰিম সেই সেলটো হৈ যাব ৰিজাল্ট ষ্টেটাসৰ সেলটো যেটো বক্সত ৰিজাল্ট শো হ'ব সেই বক্সটোত ক্লিক কৰি এতিয়া আমি ফৰ্মুলা লিখিবলৈ ষ্টাৰ্ট কৰিম ইকুৱেল if f9 যদি 180 তকৈ সৰু হয় then fail comma if bracket start third division দিম এতিয়া আমি third divisionৰ কাৰণে 270 f9 270 তকৈ যদি সৰু then third division comma if bracket start f9 360 তকৈ সৰু then second division comma if bracket start f9 greater than যদি f9 to 360 ফাৰ্ষ্ট ডিভিজন পায় গতিকে 359 তকৈ যদি ডাঙৰ হয় তেন্তে ফাৰ্ষ্ট ডিভিজন চাৰিটা ফৰ্মুলা দিলো ব্ৰেকেট 1 2 3 4 এন্টাৰ সো 373 আহিছে ফাৰ্ষ্ট ডিভিজন আহিছে আমি ষ্টুডেন্টৰ আগৰ চেঞ্জ কৰিম 30 35 35 45 30 32 টোটাল মার্কস অটোমেটিক হৈ গল 207 আৰু ইয়াত থাৰ্ড ডিভিজন দেখাইছে যদি আমি দেখাও কোনোবাই 29 পাইছে কোনোবাই 20 পাইছে
কেনেকৈ যদি 180তকৈ তলৰ ইয়াত যদি 30 পাইছে 176 ফেইল 176 পাইছে চ' ফেইল কৰিছে আমি যদি চাওঁ 65 790 52 85 90 85 46 চ' ফাৰ্ষ্ট ডিভিজন